महानगर छत्तीसगढ़ नतुन मुख्यमंत्री नाम घोषणा करा हुसे विष्णु देव चाय छत्तीसगढ़ नतुन मुख्यमंत्री दुजनक उप मुख्यमंत्री दायित्व दिया हुसे विष्णु देव चाय जनजातीय सम्प्रदाय छत्तीसगढ़ त्रिस शतांश लोक जनजातीय सम्प्रदाय उन्नीस सौ चौष्टि सन एक फेब्रुआर जन्म विष्णु देव चाय छत्तीसगढ़ बीजेपी प्राक्तन सभापति 2020-2022 छत्तीसगढ़ बीजेपी सभापति आसिल मोदी प्रथम मंत्री सभा राज्य मंत्री हिसापे आसिल 1990 मध्यप्रदेश विधानसभा प्रथम निर्वाचित 1999 प्रथम बारर बाबे लोकसभा निर्वाचित छत्तीसगढ़ विधायनी दले निर्वाचन करे विष्णु देव चाय ए मुहूर्त पुनपटिया सम्प्रचार आग्रहम भाष्य ओम प्रकाश माथुर जी सह प्रभारी हमारे मनसुख भाई मांडविया जी नितिन नवीन जी और हमारे जो प्रदेश के नेतृत्व है उन सबको भी मैं बधाई और धन्यवाद देना चाहूंगा जिनके अथक प्रयास से भारतीय जनता पार्टी की इतनी बड़ी सफलता मिली और आज हम लोग सरकार बनाने में सफल हुए हैं। एक मुख्यमंत्री के नाते हमारी प्राथमिकता होगी। आज छत्तीसगढ़ में जिस तरह से पांच साल तक कांग्रेस पार्टी की सरकार चल रही थी जिससे हर वर्ग त्रस्त था और आज इस सरकार से छुटकारा मिला है और हमारी प्राथमिकता रहेगी कि हम लोगों ने जो चुनावी घोषणा पत्र जारी किया है मोदी की गारंटी उसमें जो भी वादे छत्तीसगढ़ की जनता से किए हैं उसको प्राथमिकता से पूरा करना ये हमारा काम होगा। पिछले पांच वर्षों में पूरे प्रदेश में 18 लाख लोग पक्का के मकान प्रधानमंत्री आवास से वंचित हुए हैं। सबसे पहला काम 18 लाख मकान की स्वीकृति होगा और 25 दिसंबर जो हमारे छत्तीसगढ़ के निर्माता और भारतीय जनता पार्टी के संस्थापक स्वर्गीय अटल बिहारी वाजपेयी जी का जन्म दिवस है उस दिन 2 साल का बोनस जो हम लोगों की 15 साल की सरकार में नहीं दे पाए थे 2 साल के दौरान जितने भी कृषक धान देते हैं उनके सबके खाते में 2 साल का बोनस दिया जाएगा। ये सबसे पहले किया जाएगा और उसके बाद जो भी मोदी की गारंटी में हम लोगों ने वादा किया है सबको हम लोग 5 वर्षों में पूरा करेंगे। बड़ी जिम्मेदारी मिली है, क्या कहेंगे आप? बड़ी जिम्मेदारी मिली है, शपथ कब लेंगे? अब शपथ अभी हम लोग बैठेंगे, विचार करेंगे हमारे वरिष्ठों से। सर बड़ी जिम्मेदारी मिली है, क्या कहेंगे? बड़ी जिम्मेदारी मिली है छत्तीसगढ़ में, क्या कहेंगे? हाँ, जो बहुत चुनौती है कहे की पिछली सरकार ने पूरा सरकारी खजाना को खोखला कर दिया है। अब हम लोग को बहुत मतलब इसके लिए प्रयास भी करना पड़ेगा और फिर आप लोगों से बार बार मिलते रहेंगे, बात भी होगी। आज इसके लिए इतना ही, बहुत बहुत धन्यवाद। विष्णुदेव चाय संवाद माध्यम सम्बोधन कर अहा 5 बसर जीश्रुति दिया सकोश्रुति पालन कर और सम्प्रति जीखे जीधरण भत्ार जीधरण कथा कह जीधरण प्रतिश्रुति कथा कह सम्प्रति तार ऊपर विचार विवेचना कर अनगत दिन और शपथ लोते कैसे डांगर दायित्व लैसे गति के दायित्व सूचारूपे पालन करदाय सजू थक गए संवाद माध्यम सम्बोधन कर यह कथा जानसे आम पुनः छत्तीसगढ़ राज्य कथा राजस्थान छत्तीसगढ़ और मध्यप्रदेश मध्यप्रदेश गए मुख्यमंत्री लो जीव चर्चा चलि जीधरण एन तलिकार कथा कह थे प्रथम कौन थी तार पास के आग पे रमन सिंह प्रसंग कथा कैसे गति के यार पीछे विष्णुदेव चाय छत्तीसगढ़ नतुन मुख्यमंत्री हिसाब से घोषणा करते दुजनक उप मुख्यमंत्री दायित्व दिया विष्णुदेव चाय जनजातीय सम्प्रदाय और एक उल्लेख कर पारि प्रचार अभियान क्षेत्र समय প্রধানমন্ত্রীগৰাকীয়ে এটা কথা উল্লেখ কৰিছিলে যে বিশেষভাৱে তেওঁ জনজাতীয়সকলৰ বাবে বিশেষ কিছু আসনি কথা তেওঁলোকে পৰিকল্পনা কৰিছে আসনি ঘোষণা কৰিছে গতিকে এটা ষ্ট্ৰেটেজি আছিলে বিজেপিৰ যে হয়তো হ'ব পাৰে জনজাতীয় সম্প্ৰদায়ৰ কোনো মুখ্যমন্ত্রী আৰু হেয়াই যেন বুধ হ'ল ছত্তীশগড়ৰ 30 শতাংশ লোক জনজাতীয় সম্প্ৰদায়ৰ এবাৰ মুখ্যমন্ত্রী হিচাপে এগৰাকী জনজাতিকে নিৰ্বাচন কৰা হৈছে বিষ্ণু দেও চাই যি 1964 চনত তেওঁ জন্মগ্ৰহণ কৰিছিল আৰু তেওঁ
छत्तीसगढ़ बीजेपी प्राक्तन सभापति आरो पुराना एगी बीजेपी 2020-22 छत्तीसगढ़ बीजेपी सभापति आदिर प्रथम मंत्री सभा राज्यिक मंत्री हिसाब से आई 1990 मध्यप्रदेश विधानसभा प्रथम निर्वाचित हो 1999 प्रथम बारे लोकसभा निर्वाचित हो छत्तीसगढ़ विधायनी दल निर्वाचन कर उपस्थित थके केन्द्रीय पर्यवेक्षक हिसाब से उपस्थित थके सरबानंद सोनवाल प्रसंग एपीएससी केलेंकारी नंद बाबू सिंहक अवशेष ग्रेप्तार कर शिलचर निशा ग्रेप्तार नंद बाबू सिंहक ग्रेप्तार पिछते शिलचर सी आई डि कार्यालय अना हल नंद बाबू सिंहक राकेश पाल कार्यकाल एपीएससी प्रधान परीक्षा नियंत्रक आज नंद बाबू सिंह निज कार्यकाल कन्या मीनार्वा देवीको दुर्नीति चाकरी लोर अभियोग इतिम्य सोमवार एस आई टे तलब कर कन्या मीनार्वा देवी मीनार्वा देवीक एस आई टी तलब कर पिछत सोधा पोछा कर समय पुनर एबार प्रसंग उत्थन हल नंद बाबू सिंहक और नंद बाबू सिंहर नाम तैयार जीतु आोहर कि तार पिछले ग्रेप्तार कर हा ना शिलचर निशा ग्रेप्तार कर नंद बाबू सिंहक और ग्रेप्तार पिछते शिलचर सी आई डि कार्यालय लना राकेश पाल कार्यकाल एपीएससी प्रधान परीक्षा नियंत्रक आवा है जो राकेश पाल सूहत स्वरूप आए नंद बाबू सिंह निज कार्यकाल जियरी मीनार्वा देवीक को चाकरी दी दुर्नीति और इतिम्य कैसे मीनार्वा देवी बर्तमान कल दिन तलब कर सी आई डि कार्यालय इतिम्य नंद बाबू सिंहक जेरा चल रहा है एपीएससी केलेंकारी एने एपीएससी केलेंकारी जी तदंत क्षिप्र गति चल और नंद बाबू सिंहक आज जेरा कर 49,000 परीक्षा बहि ज्वलि दी नंद बाबू सिंह जी समयते केलेंकारी तथ्य पोहर आई समयते परीक्षार बहि ज्वलि दिल आफे 2014 एपीएससी जियरी निर्वाचित हो सम्पूर्ण कहते जालियाती कन्या दुर्नीति चाकरी दिया नंद बाबू सिंहक अवशेष ग्रेप्तार कर 2013 मार्चर 2015 जुलाई माह एपीएससी प्रधान परीक्षा नियंत्रक आज नंद बाबू सिंह नंद बाबू सिंहर विरुदे एपीएससी 49,000 परीक्षा बहि ज्वलि दियार अभियोग उत्थित एपीएससी अध्यक्ष और सचिव निर्देश बहि ज्वलवा नंद बाबू सिंह स्वीकार कर नंद बाबू सिंह स्वीकार कर एपीएससी अध्यक्ष और सचिव निर्देश बहि ज्वलि 2014 प्रिलिमिनरी परीक्षार ओ एम आर शीट ज्वलि दी राकेश पाल सूहत स्वरूप थे रहस्यजनक कारण पूर्व आरक्षी तदंत ग्रेप्तार नहल नंद बाबू सिंह 2023 जेरा कर सुरजित सिंह पानेसरे 2022 माह विप्लव शर्मा आयोगे पुनर जेरा कर नंद बाबू सिंह उल्लेख्य कन्या एपीएससी परीक्षा दियार 2014 15 मेत अब्याहति विचार सरकार पत्र प्रेरण कर नंद बाबू सिंह 16 मेत सरकार अब्याहति दी नंद बाबू सिंह इफाले करीमगंजर एडीसी हल मीनार्वा देवी सोमवार एस आई टीत हाजिर हब लगे मीनार्वा देवी आरावाम 2014 एपीएससी बासनी मीनार्वा देवी नंद बाबू सिंह कन्या मीनार्वा देवी मीनार्वा देवी जे कैसे इतिम्य दुर्नीति चाकरी दिया प्रमाणित कारण नंद बाबू सिंह जियरी आज नंद बाबू सिंह निजे जीत ग्रेप्तार और इतिम्य मीनार्वा देवी को 2014 एपीएससी बासनी मीनार्वा देवी मीनार्वा देवी एस आई टीत हाजिर हब लगे सोमवार कई मीनार्वा देवी लगते एपीएस दीपांकर दत्त लकर धीराज कुमार जैनको एस आई टीत हाजिर हर निर्देश दिया दुर्नीति एपीएससी चाकरी लार अभियोग एस आई टे तलब करपत्रित विषय गुवाहाटी निर्वाचन विभाग कर्मरत धीराज कुमार जैन हाइलाकान्द 21 एपीबीएन कर्मरत दीपांकर दत्त लकर और करीमगंजर एडिसी हिसाब से कर्मरत हो मीनार्वा देवी उल्लेख्य एपीएससी केलेंकारी ए पर्यत 5 जनक ग्रेप्तार कर सीआरपीएफ केम्पत आलफा स्वाधीन विस्फोरण शिवसगर जयसगर घटनक लब्याहत आज उत्तेजना इतिम्य घटनार दायित्व स्वीकार कर आलफा स्वाधीने काकपथार पाशत विस्फोरणे कपाले जयसगर जयसगर सीआरपीएफ केम्पत प्रचंड विस्फोरण विस्फोरण दायित्व स्वीकार आलफा स्वाधीन शनिवार सन्ध्या शिवसगर जयसगर थका सीआरपीएफ केम्पर 22 नवेम्बर काकपथार डीरा कपाहतलि सेना छाउनीत ग्रेनेड विस्फोरण दायित्व स्वीकार आलफा स्वाधीन केप्टेन रुमेल स्वरित विबृत डिजिपी जिपि सिंहक चैलेंज आलफा स्वाधीन शनिवार सन्ध्या 6:30 बजा सीआरपीएफ केम्पत विस्फोरण पिछते जयसगर तत्पर आरक्षी और अर्धसामरिक बाहिनी गढ़ी तोला कटकटिया निरापत्ता बेस्टनी
কিন্তু তার পিছতো এতিয়ালৈকে জালত পৰা নাই গ্রেনেড বিস্ফোৰণৰ সৈতে জড়িত হৈ থকা কোনো দুৰ্বৃত্ত। তিনিচুকীয়াৰ কাকপথাৰতো 22 নৱেম্বৰৰ সন্ধিয়া বাইকেৰে অহা দুই যুৱকে সংঘটিত কৰিছিল বিস্ফোৰণ। অৱশ্যে বিস্ফোৰণৰ কেইটামান ঘণ্টাৰ পিছতেই গ্রেনেডসহ তিনিচুকীয়া আৰক্ষীৰ জালত পৰিছিল অচ্যুতানন্দ নেওগ নামৰ আলফা স্বাধীনৰ এজন সদস্য। কিন্তু অচ্যুতানন্দ নেওগ সেনা চাউনীলৈ গ্রেনেড নিক্ষেপ কৰা ঘটনাৰ সৈতে জড়িত আছে নে নাই সেয়া এই পৰ্যন্ত স্পষ্ট কৰা নাই আৰক্ষীয়ে। পৰেশ বৰুৱা থকালৈকে এনেধৰণৰ বিস্ফোৰণৰ ঘটনা চলি থাকিব বুলি সেনাধ্যক্ষক মূল কুটিলৈ উভতি অহাৰ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। পৰেশ বৰুৱা যেতিয়ালৈকে আলফাত আছে এইবিলাক ঘটনা টুকটাক চলি থাকিব, সেইকাৰণে মই কৈছোঁ যে তেখেত আমাৰ মাজত আহি গ'লে সমস্যাটো সমাধান হৈ যায়। সেইকাৰণে মই ছাইডৰ কথাবিলাকত গুৰুত্ব দিয়া নাই, কেনেকে পৰেশ বৰুৱাক অসমলৈ ঘূৰাই আনিব পাৰি সেই কথাটোতহে মই গুৰুত্ব দি আছোঁ। বিভিন্ন পদক্ষেপ চলি আছে কিন্তু পদক্ষেপবিলাকতো সোনকালে নহয়গৈ, বহুত দিনীয়া পুৰণা ভেজাল, এইটো ঠিক কৰোঁতে অলপ সময় লাগিব কিন্তু প্ৰচেষ্টা তাতো চলি আছে। শনিবাৰে সন্ধিয়া জয়সাগৰ চি আৰ পি এফ কেম্পত বিস্ফোৰণৰ খন্তেক পিছতে গ্রেনেড নিক্ষেপক লৈ কোকৰাঝাৰত সৃষ্টি হল তীব্র আতংকৰ। শনিবাৰে নিশা 8 বজাত অচিনাক্ত লোকে ব্যৱসায়ী সোমেন সরকারৰ ঘৰলৈ লক্ষ্য কৰি দলিয়াই দিছিল গ্রেনেডটো, কিন্তু সৌভাগ্যবশতঃ পিন খুলি দলি মৰাৰ পিছতো বিস্ফোৰিত নহল গ্রেনেডটো। দেওবাৰে পুৱা আলফা স্বাধীনৰ দৰে কমতাপুৰ লিবাৰেশ্যন অৰ্গেনাইজেশ্যনৰ কে এন কুটেও স্বীকাৰ কৰিলে গ্রেনেড নিক্ষেপ কৰাৰ কথা। দাবী কৰা ধন আদায় নিদিয়াৰ বাবে গ্রেনেড নিক্ষেপ কৰা বুলি বিবৃতি কেইলৰ। বিপৰীতে কোনো ধৰণৰ ধন দাবী পত্ৰ পোৱাৰ কথা অস্বীকাৰ কৰিলে ব্যৱসায়ী সোমেন সরকারে। গ্রেনেড নিক্ষেপ কৰা বুলি দাবী কৰা কে এলৰ কে এন গুটক মুকলি প্ৰত্যাহ্বান সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ। আমিও এই বিটিচি চৰকাৰ বা প্ৰশাসনক আমি 24 ঘণ্টা সময় সীমা বান্ধি দিছো, কোনখন দুষ্কৃতিকাৰীয়ে এইখন এই এই দতমাত এই গ্রেনেড দলিয়াৰ মানে ঘটনা সংঘটিত কৰিলে ইয়াক 24 ঘণ্টাৰ ভিতৰত সংসূত্ৰ বাহিৰ কৰি দুষ্কৃতিকাৰীক মানে কৰায়ত্ব কৰিব লাগে। ঘটনাস্থলীত হাজিৰ হৈ দোষীক কৰায়ত্ব কৰাৰ হুংকাৰ মন্ত্ৰী ইউজি ব্ৰহ্মৰ। যে যিমানে ডাঙৰ বা সৰু চোৰ ডকাইতে নহওক ধৰিবই লাগিব, আজিকালিৰ ভিতৰত ধৰক আৰু মানুহক জনাওক যে এইটো ডাঙৰ কোনো এটা ষড়যন্ত্ৰ নহয়, বা এইটো মোক জনোৱা মতে মানে এই যিটো গ্রেনেড বুলি কৈছে মানে এইটো পেইণ্টেড আৰু মানে গ্রেনেড মেটেৰিয়েল পৰা না ক'ৰবাত হয়তো ডেমেজ হৈ আছিলে, এইটো আকৌ পেইণ্ট কৰি পেলাই ফেলোৱা হৈছে বুলি কৈছে, এইটো আসল গ্রেনেড নহয়। শনিবাৰে সন্ধিয়া গ্রেনেড নিক্ষেপক লৈ কোকৰাঝাৰৰ লগতে আতংকিত হৈছে শিৱসাগৰৰ বাসিন্দা। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। পাঁচ দিনে গণি শেষ কৰিব পৰা নাই কংগ্ৰেছী সাংসদ ধীৰাজ চাহৰ ধন। 176 টকা ভৰ্তি বেগৰ 140টাৰহে হৈছে গণনা, এতিয়াও বাকী আছে 36টা টকাৰ বেগ গণিবলৈ। বৰ্তমানো নতুন মেচিনৰ সহায়ত অব্যাহত আছে টকাৰ গণনা। টকা গণিবলৈ নিয়োগ কৰা হৈছে 3টা বেংকৰ বিষয়া কৰ্মচাৰী, প্ৰায় 300 কোটি টকা গণিবলৈ নিয়োগ কৰা হৈছে 50 গৰাকী বেংক বিষয়া কৰ্মচাৰী। টকা গণিবলৈ অনা হৈছে 40টাকৈ মেচিন, 35টা মেচিনৰ সহায়ত টকাৰ গণনা চলাই ৰখাৰ বিপৰীতে বেকআপত 15টা মেচিন ৰাখিছে। উল্লেখযোগ্য যে ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ তথা ব্যৱসায়ী ধীৰাজ চাহুৰ কোম্পানী আৰু ঘৰত 5 দিনে চলিছে আয়কৰৰ অভিযান। ঝাৰখণ্ডৰ লগতে উৰিষ্যাত থকা চাহুৰ ঘৰ তথা ব্যৱসায় প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে। এই অভিযানৰ সময়ত 300 কোটি টকাৰ লগতে জব্দ কৰিছে এবস্তা সোণ, হীৰাৰ অলংকাৰো। চি আই এছ এফে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা ধীৰাজ চাহুৰ ঘৰত পৰে পৰা অভিযান অব্যাহত আছে। লগতে ঝাৰখণ্ড, উৰিষ্যাৰ লগতে পশ্চিমবংগত ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰৰ সন্ধানত অব্যাহত আছে আয়কৰ বিভাগৰ অভিযান। के बारे में बताऊंगा तो फिर जो हमारा जो बैग यहाँ हमारे पास रखे हैं उसमें से हम बैग लेके उसको निकालते हैं, फिर उसको काउंटिंग कराते हैं, जो छोटा मशीन है उसको फिर बंडल करके फिर उसको पैक करके हमारा डिपॉजिट होगा। वो प्रोसेस अभी वही प्रोसेस में चल रहा है। हमारे पास 176 बैग आया था, अभी 140 बैग हमारा
आज ऑफ नाउ वो कंप्लीट हो गया है और 36 बैग है जो आज कंप्लीट होगा। मैन पावर का बोलेंगे तो अभी कल भी था और आज भी दो दिन छुट्टी था, लेकिन हम जो नियर बाय ब्रांचेस है वहीं से स्टाफ लेके आए हैं और लगभग 50 स्टाफ हमारा इंगेज हुए हैं काउंटिंग में। और जो हमारा जो कोशिश है कि आज हम इसको कंप्लीट करेंगे क्योंकि कल नॉर्मल बैंकिंग आवर शुरू हो जाएगा और मशीन जो आया है ब्रांच से हम लेके आए हैं उसको फिर हमको भेजना पड़ेगा क्योंकि पहला है कि कस्टमर जैसे सर्विस पाएंगे नॉर्मल जैसे पाते हैं कल से शुरू हो जाएगा। हमारा कोशिश वही है कि आज हम उसको कंप्लीट कर लेंगे। मशीन अभी 40 करीब 40 मशीन आया है और 25 मशीन अभी यूज में है और 15 मशीन बैकअप में है। हमारा मशीन जो चल रहा है ये एक प्रेशर रहता है मशीन के ऊपर शॉर्ट टाइम में इतना क्या काउंटिंग करने के लिए तो ब्रेकडाउन होने का चांस है, तो उसको एड्रेस करने के लिए हमारा यहाँ जो इंजीनियर है वो अवेलेबल है यहाँ पे, वो अटेंड भी कर रहे हैं। सिक्योरिटी के लिए वो आईटी डिपार्टमेंट अरेंज किए हैं, जो CISF और पुलिस अथॉरिटी वो अभी सिक्योरिटी में है तो उनके निगरानी में हमारा जो काउंटिंग चल रहा है वो स्मूथली चल रहा है। नहीं टाइम नहीं बता पाएंगे क्योंकि बैग के साइज के ऊपर डिपेंड करता है, हमारा कोशिश है कि आज हम उसको कंप्लीट कर लेंगे। আর ইতিমধ্যে আমি তেওঁৰ কথা কৈছোঁৱে যে ধীৰাজ সাহু ধনকুবেৰ ধীৰাজ সাহুৱে 1977 চনত যোগদান কৰিছিল কংগ্ৰেছত, NSUIৰ কৰ্মকৰ্তা হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল আৰু ঝাৰখণ্ডৰ লোহাৰডাগা জিলাৰ কংগ্ৰেছৰ বিষয়ববীয়া হৈছিল। ইয়াৰ পিছতে ঝাৰখণ্ড প্ৰদেশ কংগ্ৰেছ কমিটিত স্থান লাভ কৰা সাহুৱে 2009 ৰাজ্যসভাৰ উপনিৰ্বাচনত ঝাৰখণ্ডৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হয়। 2010 আৰু 2018তো ঝাৰখণ্ডৰ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হয় ধীৰাজ সাহু। 2018ৰ নিৰ্বাচনৰ শপতনামা বছৰি আয় 1 কোটি টকা হিচাপে দাখিল কৰিছে সাহুৱে। BMW ৰেঞ্জৰকে ধৰি 4খনকৈ বিলাসী বাহন থকা সাহুৰ অস্থাৱৰ সম্পত্তি আছে 20.4 কোটি টকা আৰু স্থাৱৰ সম্পত্তি আছে 14.43 কোটি টকা। পাঁচ দিনে গণি শেষ কৰিব পৰা নাই এগৰাকী ধীৰাজ সাহুৰ টকা। ধীৰাজ সাহুৰ কেৱল টকা বুলি নহয় এতিয়ালৈকে ঘৰ আৰু কোম্পানী মিলাই 300তকৈ অধিক টকা, কংগ্ৰেছী সাংসদগৰাকী 300 কোটি টকাৰ লগতে তেওঁৰ ঘৰৰ পৰা সোণ আৰু হীৰাৰ অলংকাৰ জব্দ কৰা হৈছে। তেওঁ ঝাৰখণ্ডৰ কংগ্ৰেছ সাংসদ ধীৰাজ সাহু, তেওঁৰ A to Z আমি কৈছোঁ। 1977 চনত কংগ্ৰেছত যোগদান কৰিছিল ধীৰাজ সাহুৱে, NSUIৰ কৰ্মকৰ্তা হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিলে ধীৰাজ সাহুৱে। ঝাৰখণ্ডৰ লোহাৰডাগা জিলাৰ কংগ্ৰেছৰ বিষয়ববীয়াও তেওঁ। তেওঁৰ ঘৰত এতিয়া টকা গণিবলৈ 3টাকৈ বেংকৰ বিষয়া কৰ্মচাৰী উপস্থিত হৈছে, 50গৰাকী বেংক কৰ্মচাৰী আছে। 300 কোটি টকা আজিৰ দিনটোলৈকে, আজি পঞ্চম দিনাখন তেওঁৰ ঘৰত যিহেতু অভিযান চলোৱা হয়, আজিৰ দিনটোলৈকে তেওঁৰ ঘৰত 300তকৈ অধিক টকা পোৱা গৈছে। আৰু এতিয়া টকা গণাৰ মেচিন তাত ৰখা হৈছে, 50গৰাকীকৈ বেংক কৰ্মচাৰী তাত ব্যস্ত হৈ আছে আৰু আজিৰ দিনটোৰ ভিতৰতে তেওঁলোকে সেই টকা গণি শেষ কৰিব বুলি উল্লেখ কৰিছে। আৰু তেওঁৰ স্থাৱৰ অস্থাৱৰ সম্পত্তিৰো ইতিমধ্যে হিচাপ দিয়া হৈছে। লগতে কৈছোঁ 2009 ৰাজ্যসভাৰ উপসভাপতি আৰু 2010-18 পুনৰ ৰাজ্যসভালৈ নিৰ্বাচিত হৈছে। হোটেল ব্যৱসায়িক দুৰ্বৃত্তৰ আক্ৰমণক লৈ উত্তপ্ত হৈ পৰিল ডুমডুমা। দুৰ্বৃত্তৰ আক্ৰমণত আহত হোটেলখনৰ কৰ্মচাৰী, ৰাইজে লপাথপা দি আৰক্ষীক গতালে দুৰ্বৃত্ত। হঠাৎ উত্তপ্ত ডুমডুমা, বাৰে বাৰে আহে দুৰ্বৃত্তৰ দল, বাৰম্বাৰ খেদি পঠিয়াই ৰাইজে। ঘটনাৰ কেন্দ্ৰবিন্দু ডুমডুমাৰ সাগৰ নামৰ হোটেলখন। প্ৰথমে ভয় ভাবুকি আৰু মাৰপিটেৰে হোটেলখনত সন্ত্ৰাসৰ সৃষ্টি কৰে 3জনীয়া দুৰ্বৃত্তৰ দলে, কিন্তু তৎমুহূৰ্ততে ৰাইজৰ ৰূপ দেখি বাইক এৰি পলাল 3 দুৰ্বৃত্ত। ৰাইজ ক্ষান্ত হোৱাত পুনৰ বাইক নিবলৈ ঘটনাস্থলীত আৱিৰ্ভাৱ ঘটিল এটা দুৰ্বৃত্তৰ। এইবাৰ গণপ্ৰহাৰৰ বলি হ'ল দুৰ্বৃত্তটো। পুনৰবাৰ হাম কাটিল উত্তেজিত পৰিস্থিতিৰ। এইবাৰ হোটেলখন বন্ধ কৰাৰ সময়তে সন্ত্ৰাসৰ সৃষ্টি কৰিলে আন এটা দুৰ্বৃত্তই। দাৰে হোটেলৰ গৰাকী আৰু ভাতৃক আক্ৰমণ কৰি পলায়ন কৰে দুৰ্বৃত্তটোৱে। ইয়াৰ পিছতে খেদি যোৱা দুৰ্বৃত্তক কৰায়ত্ত কৰে ৰাইজে। দুৰ্বৃত্তৰ আক্ৰমণত হোটেলখনৰ কৰ্মচাৰীৰ লগতে আহত হয় হোটেলখনৰ গৰাকী আৰু তেওঁৰ ভাতৃ। এই ঘটনাৰ পিছতে নিৰাপত্তাহীনতাত ভুগিছে ডুমডুমাৰ ব্যৱসায়ীসকল। দাদা পুৰা চিঞৰিছে, তো মই ওলাইছোঁ, তো মোকো মাৰিছে, মই ছেভ কৰিছোঁ পুৰা দুইবাৰ, ইয়াত ছেভ কৰিছোঁ, ইয়াত এটা এবাৰ লাগিলে তাক পুৰা দৌৰালোঁ, মই পুৰা চিঞৰিলোঁ, সি কালিবাৰী ফালে পৰা সোমালে, তাত পব্লিকে ধৰিছে বুলি শুনিছোঁ। পিছত ৰাইজে উত্তম মধ্যম সোধাই দুৰ্বৃত্ত গতাই দিয়ে আৰক্ষীক।
ধৃত দুর্বৃত্তটোর ঘর পেঙেরি ঘটনাত ব্যবহৃত বাইকখনও জব্দ করেছে আরক্ষীয়ে। পলাতক দুর্বৃত্তর সন্ধানত অভিযান অব্যাহত রাখিছে ডুমডুমা আরক্ষীয়ে। তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাজহ বিভাগত হোৱা দুৰ্নীতি সন্দৰ্ভত প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী। ৰাজহ বিভাগত কাম কৰা একাংশ বিষয়া বেয়া কাম কৰি আছে। মাটিৰ দালালৰূপী বিষয়া কৰ্মচাৰী পুনৰ সাৱধানবাণী শুনালে মুখ্যমন্ত্ৰীয়ে। কেইটামান দিন ধৰি গুৱাহাটীৰ মহানগৰ জিলাৰ কাৰ্যালয় যাওঁতে মই দেখি তবক মানিছো যে কি ধৰণে আমাৰ অসমীয়া বিষয়া কৰ্মচাৰীৰ প্ৰত্যক্ষ প্ৰেৰণাত মাটি বাড়ি দলিল ভাঙি ছিঙি জ্বলাই আন এচাম লোকক মালিকী স্বত্ব দিয়াৰ প্ৰচেষ্টা চলিছে আৰু এই প্ৰচেষ্টাত অংশ লৈছে আমাৰ অসমৰ ব্যুৰোক্ৰেটছে, অসমৰ বিষয়া কৰ্মচাৰী। সেই একাংশ বিষয়া কৰ্মচাৰীক মই আজি এই 10 ডিচেম্বৰৰ শ্বহীদ দিৱসৰ দিনা আকৌ এবাৰ সাৱধান কৰিব খুজিছোঁ যে সকলোৱে সকলো কৰক, কিন্তু কেইটেকেলিমান দৈ আৰু লোকেল মুৰ্গীৰ লোভত অসমীয়া আৰু অসমৰ ভৱিষ্যত বিক্ৰী নকৰিব, সেই কথা মই আজিৰ এই দিনটোত সকলোকে সোঁৱৰাই দিব খুজিছোঁ। 6 নং দফার প্রায়বর বিষয় রূপায়ণ হয়েছে। সরকারি চাকরি আজিকালি 100% অসমীয়ে পায়। ভূমির অধিকার সুরক্ষার কথা মই কইছোঁ। 6 নং দফার মতে সমষ্টি পুনৰ নির্ধারণ হয়েছে বলে মন্তব্য মুখ্যমন্ত্রী। 6 নং দফার কাম তো ডিলিমিটেশন হয়ে গেল। আজি মাটি বাড়ি সুরক্ষার কথা মই কলোয়ে আর দফাত আছে কি? চাকরি 100% অসমীয়াই পায় আজিকালি, 99ও নহয়। তে 6 নম্বর দফার তো গোটেইকেইটা কাম আমি করিয়ে দিছো। দেখুন, চাকরি তো আছেই নহয়, চাকরি আজিকালি 100% অসমীয়াই পায়, তার তো কোনো ভেজালো নাই। লিষ্টখন লৈ চালেই হল, উচ্চতম ন্যায়ালয়ের ওপর মোৰ নুখুদিব। এইটো আৰু মোৰ মতে দি এবছৰ লাগিব, ভাল কৰি কামখিনি প্ৰগতি হৈ আছে, এবছৰ লাগিব। ভিত্তিবর্ষর শুনানিক লৈ মুখ্যমন্ত্রী প্রতিক্রিয়া। মই ব্যক্তিগতভাবে 1951 চনটো ভিত্তিবর্ষ হওয়াটো বিচাৰোঁ, কিন্তু ন্যায়ালয় চৰকাৰে সরকারের স্থিতিটোহে জনাব। আইনগতভাবে 1971 চনটো ভিত্তিবর্ষ হৈ আছে বুলি মন্তব্য করলে মুখ্যমন্ত্রী। ব্যক্তিগতভাবে মই এইটো বিচাৰোঁ যে 51 চন আমাৰ সময়সীমা হব লাগে, কিন্তু সরকারে তো সরকারের মতে যাব। সংসদে যদি 71 কৈ থৈছে, বিধানসভায় 71 কৈ থৈছে, মুখ্যমন্ত্রী তো 51 কব নোৱাৰে। কিন্তু সেইকাৰণে আমি সরকারে যেটো সরকারৰ পজিশন, ন্যায়ালয়ত সরকারে সরকারৰ কথা কব লাগিব, মোৰ কথা কৈতো লাভ নাই। আলফা স্বাধীনৰ বিস্ফোৰণক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ প্ৰতিক্ৰিয়া। পৰেশ বৰুৱা বিদেশত থকালৈ এনে সৰু সুৰা ঘটনা হৈয়ে থাকিব, পৰেশ বৰুৱা আমাৰ মাজলৈ আহিলেহে সমস্যাৰ সমাধান হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। লগতে পৰেশ বৰুৱাক হে অসমলৈ ঘূৰাই অনাত গুৰুত্ব দিয়া বুলি কৈ আনুষাংগিক কথাবোৰত গুৰুত্ব দিয়া নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী। বৰুৱা যেতিয়ালৈকে আলফাত আছে, এইবিলাক ঘটনা টুক টাক চলি থাকিব। সেইকাৰণে মই কৈছোঁ যে তেখেত আমাৰ মাজত আহি গ'লে সমস্যাটো সমাধান হৈ যায়। সেইকাৰণে মই ছাইডৰ কথাবিলাকত গুৰুত্ব দিয়া নাই, কেনেকৈ পৰেশ বৰুৱাক অসমলৈ ঘূৰাই আনিব পাৰি সেই কথাটোতহে মই গুৰুত্ব দি আছোঁ। বিভিন্ন পদক্ষেপ চলি আছে, কিন্তু পদক্ষেপবিলাকতো সোনকালে নহয়গৈ, বহুত দিনীয়া পুৰণা ভেজাল, এইটো ঠিক কৰোঁতে অলপ সময় লাগিব। কিন্তু প্ৰচেষ্টা এটাতো চলি আছে, কিন্তু এই প্ৰচেষ্টা এনেকুৱা নাই যে আজি চলিছে, সদায়ে চলি আছে, খালি সফলে হ'ব পৰা নাই, কথাটো সিমানেই। ভুৱা নথিপত্ৰে NRCত নাম সোমোৱাসকলৰ বিৰুদ্ধে চৰকাৰে পুনৰ ব্যৱস্থা ল'ব। ইয়াৰ বাবে বিশেষজ্ঞ কমিটিৰে আলোচনা কৰি পদক্ষেপ ল'ব চৰকাৰে। NRCত কাম কৰা একাংশ বিষয়াকো সকিয়নি মুখ্যমন্ত্ৰী। দৈ আৰু কুকুৰাৰ মাংসৰ লোভ সামৰিব লাগিব। ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত যিমানে জালিয়তি কৰি, তথ্য জালিয়তি কৰি তেওঁলোকে নাম সোমোৱাইছিল, তেওঁলোকো সাৱধান হ'বৰ সময় হ'ল। কাৰণ এইখন চৰকাৰে কোনো ব্যৱস্থাকে চূড়ান্ত বুলি নাভাবে, মাত্ৰ এটা ব্যৱস্থাকে চূড়ান্ত বুলি ভাবে, অসমীয়া জাতিৰ সুৰক্ষা। আৰু তাৰ কাৰণে আমি ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী যিসকলে তেওঁলোকৰ নাম
ভুয়া দলিল ভুয়া কাগজরে অন্তর্ভুক্ত করিলে সেই সকলক চিনাক্ত করার বাবেও আকৌ এটা সংঘবদ্ধ প্রচেষ্টা আরম্ভ করার বিষয়ে আমার সরকারখনে ইতিমধ্যে কাম হাতত লৈছে। শ্রীরাষ্ট্রীয় রাজপুত কর্ণীসেনার মুরব্বী সুখদেব সিং গোগামেরি দুই ঘাতকক গ্রেপ্তার করা হল। শূন্য দূরত্বর গোগামেরি গুলিওয়া রোহিত রাথুর আর নীতিন ফৌজির আরক্ষী গ্রেপ্তার করেছে উধম সিং নামের আন এটা অপরাধী। ডিসেম্বর 5 তারিখে রাজস্থানের জয়পুরের ঘরতে আহি তিনি ঘাতকে গুলিয়া হত্যা করেছে সুখদেব সিং গোগামেরি। ঘটনাস্থলীত গোগামেরির নিরাপত্তারক্ষী গুলিত মৃত্যু হয়েছিল। আন এটা ঘাতক নবীন সিং শেখাবত ড্রয়িং রুমত বহি একেলগে চাহ খাই থাকার মাজতে রোহিত রাথুর নীতিন ফৌজি আর নবীন সিং শেখাওতে উপর্যুপরি গুলিতে থকা হরকা করেছিল সুখদেব সিং গোগামেরি। ঘাতকর গুলিত আহত হয়ে চিকিৎসাধীন হয়ে আছে গোগামেরির এজন নিরাপত্তারক্ষী। বিপরীতে পলুয়ার চেষ্টা করতে আন এজন নিরাপত্তারক্ষীর গুলিত প্রাণ গৈছিল নবীন সিং শেখাওতার। সুখদেব সিং গোগামেরির মৃত্যুর খবর বিয়পি পড়ার সমগ্র রাজস্থান উত্তপ্ত হয়ে পড়ে। সুখদেব সিং গোগামেরির ঘাতকক গ্রেপ্তার করে উচিত তদন্ত করার দাবিত সকলকে পরিস্থিতি উদ্দাল করে তুলিছিল। রাজস্থান সরকারে সুখদেব সিং গোগামেরির হত্যা তদন্তর গঠন করেছিল 11 জনীয় এস আই টির দল। বিপরীতে রোহিত রাথুর আর নীতিন ফৌজির সন্ধান দিউতলে 5 লাখ টাকা ঘোষণা করেছিল। দুইটাকে করায়ত্ত করবলে রাজস্থান পুলিশক সহায় করেছিল দিল্লী পুলিশের ক্রাইম ব্রাঞ্চ আর পাঞ্জাব পুলিশে। এই ঘটনায় লরেন্স বিষ্ণয় আর গোল্ডি ব্রার গ্যাংয়ের প্রত্যক্ষ যোগাযোগ থাকার কথা পোহরলে অহার পিছতে ক্ষিপ্র হয়েছিল যৌথ অভিযানকারী দলের তদন্ত। অবশেষত 5 দিনের পাশত তদন্তকারী দলে লাভ করলে সফলতা। দুই ঘাতক রোহিত রাথুর আর নীতিন ফৌজির আরক্ষী গ্রেপ্তার করলে উধম সিং নামের আন এটা অপরাধী। এই তিনিওটারে শনিবারে দিনের ভাগত আরক্ষীর জালত পড়েছিল রামবীর জাজ নামের আন এটা অপরাধী। জয়পুরের রামবীরে সুখদেব সিং গোগামেরিক হত্যা করার বাবে বন্ধু নীতিন ফৌজিক সুপারি দিয়া বলে নিশ্চিত হয়েছে আরক্ষী। রঙিয়ার নোনাপারত অঘটন। 27 নং রাষ্ট্রীয় ঘাইপথত দপদপক জ্বলি উঠিল এখন বিলাসী বাহন। কথমপি প্রাণ রক্ষা শিশু মহিলা সহ 6 জনক আরোহী। জ্বলন্ত বাহন রাজপথতে দপ দপকৈ জ্বলি উঠিল এখন ব্যক্তিগত বাহন। প্রথম বি প্রাণ রক্ষা বাহনখন থকা শিশু মহিলা সহ একটা পরিয়ালের 6 জনকৈ লোক। কামরূপ নলবাৰী সীমান্তর রঙিয়ার নোনাপারত সংঘটিত হয় এই অঘটন। নোনাপারর 27 নম্বর রাষ্ট্রীয় ঘাইপথ দেওবারে প্রতিনিশা বরপেটা জেলার এটি পরিয়ালে গুয়াহাটীত বিয়া খাই যাত্রা করেছিল বরপেটা অভিমুখে। নুনানৈর সমীপতে চারিচকীয়া বাহনখন স্টার্ট বন্ধ হয়ে হঠাৎ জ্বলি উঠে। লগেলগে বাহনখনের ভিতর থাকা 4 বছরীয় দুগৰাকী কণমানি শিশু, দুগৰাকী মহিলা আর 2 জন যুবকে কোনোমতে বাহনখনের ভিতরের ওলাই আহে। অকস্মাতে মানে জুই লাগি গল, জুই লাগে শব্দ দেনা সিগনেল দেয়া নাই, অকস্মাতে মানে জুই লাগি গল, লাগি যাই মানে লগেলগে আর জুয়ে হয়ে গেছি। বহুত মানে দাদা দৌড়িকে বাচ্চা আছিল, মাইকী আছিল, নামা গেছি। আমার ঘর পাঠশালার গুয়াহাটী বিয়া খাব গেছিল, আমি 5.5 জন আসিল। এফালে জুই যদি সম্পূর্ণরূপে ভস্মীভূত হওয়ার পিছত ঘটনাস্থলীত অগ্নি নির্বাপক বাহিনী উপস্থিত হয়ে জুই নির্বাপনের চেষ্টা চলা কার্যত খুব উজারে চারিচকীয়া বাহনখনের আরোহী সকলে। রঙিয়ার পর ইনামুল ইসলামের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর ব্রেকিং নিউজ, জনপ্রিয় অভিনেতা জয়ন্ত দাস অসুস্থ। এপোলো হাসপাতালত চিকিৎসাধীন হয়ে আছে জয়ন্ত দাস। যকৃতজনিত রোগত আক্রান্ত হয়ে আছে জনপ্রিয় অভিনেতাগী। বর্তমানও সংকটজনক অবস্থা চিকিৎসাধীন হয়ে আছে। শনিবারে নিশা খ্রিস্টান বস্তির এপোলো হাসপাতালত ভর্তি করা হয় জয়ন্ত দাসক। অসুস্থ জয়ন্ত দাসের আশু আরোগ্য কামনা করেছে অনুরাগী সকলে। পুনরবার কৈছো এই মুহূর্তে একটা খবর যে জনপ্রিয় অভিনেতা জয়ন্ত দাস অসুস্থ হয়ে আছে। এপোলো হাসপাতালত ভর্তি করা হয়েছে। যকৃতজনিত রোগত আক্রান্ত হয়ে আছে। বর্তমানও সংকটমুক্ত নয়, সংকটজনক অবস্থা চিকিৎসাধীন হয়ে আছে। শনিবারে নিশা খ্রিস্টান বস্তির এপোলো হাসপাতালত ভর্তি করা হয়েছে জয়ন্ত দাসক। অসুস্থ জয়ন্ত দাসের আশু আরোগ্য কামনা করেছে অনুরাগী সকলে। নদীদ্বীপ মাজুলীত পুনৰ উন্মোচিত স্বাস্থ্যখণ্ডৰ উন্নয়নৰ নগ্ন স্বৰূপ। 108ৰ অভাৱত নদীৰ ঘাটতে প্ৰসূতিয়ে প্ৰসৱ কৰিলে সন্তান। উন্নয়নৰ এই নগ্ন স্বৰূপ মাজুলীৰ লুহিত খাবলু পঞ্চায়ত। যাতায়াত আৰু যোগাযোগৰ নগ্ন স্বৰূপ উদঙাই প্ৰসূতিয়ে ঘাটৰ পাৰতে প্ৰসৱ কৰিলে সন্তান। 2 ঘণ্টা ধৰি অপেক্ষা কৰাৰ পাছতো আহি নাপালে 108 সেৱা। প্রসব বেদনাত চটপটায় দাম্বুকিয়াল 16 মাইলের উপায় পায়েঙর পত্নীয়ে ঘাটতে প্রসব করলে সন্তান। বহু সময়ের অপেক্ষার অন্তত নিরূপায় স্বামীয়ে প্রসূতি আর সন্তানক জিলা চিকিৎসা
চিকিৎসালয়ে ই রিক্সাত উঠাই নিয়ার ব্যবস্থা করে মাজুলীত 11খনকৈ 108 এম্বুলেন্স টকার পাছতো রাইজে সেবা লাভ নকৰা গুৰুতৰ অভিযোগ আৰু পুনৰ মাজুলীত এনেকুৱা ধৰণৰ ঘটনা আগতে মাজুলীৰ প্ৰায় এই স্থানতে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিল আৰু 108ৰ অভাৱত বিশেষকৈ যেটো 108 এনেকুৱা পথৰে যাবলৈ নিবিচাৰে গৰিকে তেনেকুৱা সময়ছোৱাতে প্ৰায় এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পাই দুঘণ্টা ধৰি 108ৰ বাবে তেওঁলোকে অপেক্ষা কৰি আছিল 11খন 108 আছে তাত মাজুলীত এনে ধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে উন্নয়নৰ নগ্ন স্বৰূপ এনে ধৰণে এগৰাকী প্ৰসূতিক লৈ অনা হৈছিল নদীৰ ঘাটতে তেওঁ সন্তান প্ৰসৱ কৰে আৰু সেই সময়ছোৱাতে আশা কৰ্মীক রিক্সাখন দেখবলে পোৱা গৈছিল তেওঁলোকে খবৰ দিছিল 108 খবৰ দিছিল কিন্তু সময়মতে 108 আহি নাপালে নাইকিয়া কাৰণে ৰাস্তা বেয়া হোৱাৰ কাৰণে আমাৰ এইটো ডেলিভাৰী কেছ আমি চিভিলত নিব পৰা নাই আমাৰ মাজতে হৈছে এইটো আমাৰ বৰ অসুবিধা হৈছে এইটো দলং বনাব লাগিব আৰু ৰাস্তাখন পিট ৰাস্তা বনাব লাগিব আমি 108 মাতিলেও আমাৰ ৰাস্তাখন মানে বেয়া হোৱাৰ কাৰণে আহিব পৰা নাই মুখ্যমন্ত্ৰী মহোদয় আমাৰ হুল্লমেল ডাম্বকিয়াল সেই বাঁহৰ দলংটো চাই পিনি আপুনি অকণমান চেষ্টা কৰি দিয়ক 108 ফোন কৰিলোঁ তাৰপিছত গাড়ীয়ে বোলে ব্যস্ত হৈ আছে বুলি ক'লে গৰমতো ব্যস্ত মই বোলো ফুলনি চলনি চবতে ব্যস্ত বুলি ক'লে তাৰপৰা সিহঁতে ফোন কৰিম বুলি এতিয়ালৈকে কৰা নাই তাৰ 15-20 মিনিটৰ পিছত বাচ্চা জন্মই হৈ গ'লগৈ মই আকৌ ফোন কৰিলোঁ মই বোলো ছাৰ এনেকুৱা বাচ্চা জন্মই হৈ গ'লগৈ আপোনালোকে কিবা এটাতো মেনেজ কৰক নাই এতিয়ালৈকে গাড়ী চাড়ী নাই আৰু এখন দলঙত মানে কি হয় ইয়াত গাড়ী চাড়ী মাতিলেও সুবিধা নাই মানে গাড়ী পাৰ কৰি নিবলৈও সুবিধা নাই আৰু যিটো ৰাস্তা আমাৰ টমটম আছে যদিও মানে ইয়াত টমটম চমটম মাতিবলৈ দিগদাৰ নিব নোৱাৰে এনেকুৱা পেচেণ্ট মানে টমটমত নিবলৈ দিগদাৰ আজি শহীদ দিবস অসম আন্দোলনৰ শহীদলৈ সশ্ৰদ্ধ স্মৰণ কৰে ৰাজ্যবাসীয়ে মহানগৰী পশ্চিম বৰাগাঁৱত চৰকাৰৰ কেন্দ্ৰীয় কাৰ্যসূচী প্ৰান্তে প্ৰান্তে শহীদ দিৱস পালন কৰিছে সদৌ অসম ছাত্ৰ সন্থাই এই প্ৰতিবেদন আগবঢ়াই বাতৰি পাপি ডাইলিছো আজি শহীদ দিৱস অসম আন্দোলনৰ শহীদক সশ্ৰদ্ধ স্মৰণ অসম আন্দোলনৰ শহীদৰ ত্যাগ আৰু বীৰত্বক ৰাজ্যজুৰি স্মৰণ চৰকাৰৰ উদ্যোগত মহানগৰীৰ পশ্চিম বৰাগাঁৱৰ শ্বহীদ স্মাৰক উদ্যানত অনুষ্ঠিত হয় শ্বহীদ দিৱস অনুষ্ঠানত অংশগ্ৰহণ কৰি উদ্যানখনৰ বাজেট 94 কোটি টকালৈ বৃদ্ধিৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে অনুষ্ঠানত শ্বহীদ পৰিয়ালৰ কল্যাণৰ অৰ্থে বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে অসম চৰকাৰে শ্বহীদসকলৰ পৰিয়ালক সংস্থাপন আৰু শ্বহীদসকলৰ পৰিয়ালক আমি স্থায়ী ৰূপত তেওঁলোকৰ কাষত থিয় হ'বলৈ শ্বহীদ আৰু নিৰ্যাতিত ন্যাস গঠনকে ধৰি আমি বহুতো প্ৰচেষ্টা হাতত লৈছো মই আশা কৰোঁ খুব কম সময়ৰ ভিতৰতে আমাৰ এই শ্বহীদ স্মাৰক ক্ষেত্ৰত নিৰ্মাণ হৈ উঠিবলগীয়া শ্বহীদ স্তম্ভ আৰু শ্বহীদ উদ্যানখনেও আমাৰ জাতিটোক ভৱিষ্যতৰ যুঁজসমূহৰ বাবে সাহস আৰু প্ৰেৰণা যোগাই যাব অনুষ্ঠানত অসম আন্দোলনৰ স্মৃতি ৰোমন্থন কৰি আৱেগিক হৈ পৰিল অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰা এই অনুষ্ঠানতে অসমৰ বিভিন্ন জিলা পুথিভঁৰাললৈ বিতৰণ কৰা হয় অসম আন্দোলন তথ্যকো নতুন দিল্লীত অসম আন্দোলনৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে স্বদেশ স্বজাতিৰ অস্তিত্ব ৰক্ষাৰ মহাসন্ধিক্ষণত শ্বহীদৰ অতুলনীয় ত্যাগ আৰু সাহসক স্মৰণ কৰে সোণোৱালে সমান্তৰালভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত ৰাজ্যজুৰি পালিত হয় শ্বহীদ দিৱস তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ উদ্যোগত আৰু ডিগবৈ আঞ্চলিকৰ সহযোগত ডিগবৈ মুলিয়াবাৰীৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে শ্বহীদ দিৱস পালন কৰে আছুৱে অসম আন্দোলনৰ সেই সময়ত প্ৰয়াত ভৱানীপুৰৰ খগেশ্বৰ তালুকদাৰদেৱে শ্বহীদ বৰণ কৰিছিল আৰু সেই 10 ডিচেম্বৰ তাৰিখটোতেই
খগেশ্বৰ তালুকদাৰ ডাঙৰিয়াকে ধৰি 860 গৰাকী বীৰ শহীদ যিসকলে জাতিটোৰ ভৱিষ্যতৰ কাৰণে প্ৰাণ আহুতি দিলে আমি কেইসকলক এই 10 ডিচেম্বৰ তাৰিখটোত সদৌকম ছাত্ৰকণ্ঠাই কেন্দ্ৰীয়ভাৱে শ্ৰদ্ধা জ্ঞাপন কৰি আহিছোঁ তেখেতসকলক বৰণ কৰি আহিছোঁ আৰু ইয়াৰ লগে লগে সেই সময়ত অসম আন্দোলনৰ যিসকল আবাল বৃদ্ধ প্ৰণীতাই দেশটোৰ জাতিৰ কাৰণে অসমীয়া জাতিটোৰ কাৰণে জাতিটোৰ ভৱিষ্যতৰ কাৰণে বিশেষভাৱে নিৰ্যাতিত হ'ল তেখেতসকলে গুলীবিদ্ধ হ'ল শাৰীৰিকভাৱে চিৰদিনৰ কাৰণে পংগু হ'ল আমি প্ৰতিগৰাকী নিৰ্যাতিতক প্ৰতিগৰাকী গুলীবিদ্ধক বিশেষভাৱে পংগুসকলক আমি আজিৰ এই পবিত্ৰ ক্ষণত শ্ৰদ্ধাৰে সোঁৱৰিছোঁ পল্টন বজাৰৰ শহীদ উদ্যানত সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ উদ্যোগত কেন্দ্ৰীয় শহীদ দিৱস কাৰ্যসূচী চিৰাং জিলাৰ বিজনীত আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান বিজনীত অসম গণ পৰিষদৰ উদ্যোগতো পালন কৰা হয় শ্বহীদ দিৱস সৰুপথাৰত ভাৰতীয় জনতা যুৱ মৰ্চাৰ অসম প্ৰদেশৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে পালন কৰা হয় শ্বহীদ দিৱস পবিত্ৰ দিনটোত সৰুপথাৰ নগৰৰ চাৰিটাকৈ পথ শ্বহীদৰ নামত নামাকৰণ আৰু শ্বহীদ বেদী উদ্বোধন কৰা হয় ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল